বাঙালি নামৰ এটা অপহৰণকাৰী অপহৰণকাৰীটোৱে আৰক্ষীলৈ গুলি চালনা কৰাৰ সময়তে আৰক্ষীয়ে চলোৱা গুলিত আহত হৈছে অপহৰণকাৰী নুপুল আলী। উল্লেখ্য যে 28 নৱেম্বৰ তাৰিখে হাজোৰ ফুকনিকুছিৰ পৰা শফিকুল আলী নামৰ এজন যুৱকক 7-8 জনীয়ে এজন দুৰ্বৃত্তলৈ অপহৰণ কৰিছিল। তাৰ পাছত সোমবাৰে ক্ষতবিক্ষত অৱস্থাত ওদালগুৰিৰ খৈৰাবাৰীত উদ্ধাৰ হৈছিল শফিকুলৰ মৃতদেহ। এই অপহৰণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ লগত জড়িত নুপুল আলী নামৰ অপহৰণকাৰীটোক কামৰূপ আৰক্ষীয়ে সোমবাৰে CMC and Chalk, Morning Rock, News Desk, Cover Life.